ফুলটো কেনেকৈ বজাইছোঁ না কানি তিতা পিঠাগুড়ি দে ফেট টেংকা ফেট ফেটা ফেট ফেটা ফেট ফেট ফেটা ফেট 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 আপুনি মানে ফুল চব চব জানে চব ফুলটো আৰু তিয়াই ফুল ধৰিলেতো চাৰিটা ঢোকেলা ফুটিবই এটাই মোৰটোতো নোৱাৰে ন ইমান উজা হওক এই জানটো নিকট খাই নোৱাৰি সি মৰিবহে গাঁও মোৰ ঢোলটো লগে লগে চোৱাৰ লগে লগে আজকে পৰিলাম মৰিলাম মান আছে দেই মান ডবল মান মই শিকিছিলোঁ আমাৰ হেলেঙি দক্ষিণপাট মোক আপুনি বিপিয়া দেখিছে ন দেখিছোঁ এইবাৰ আপুনি ভাওনাখন পাঠ কৰিব কৰিম আপোনাৰ নিজৰ নাচ হ'ব দেই আৰু ইয়াক যেনে কৃষ্ণ ভাওটো দিব ই মানে বৰ আশা কৰি আছে হ'ব হ'ব কিয় নোৱাৰি সেয়া ভণ্টি তুমি কেনেকৈ মানে পাৰ্বতী হ'লা দাদা মই বহুত চিন্তা কৰিহে পাৰ্বতীটো হৈছোঁ বুজিলানে শিকিবা এইবোৰ পৰা অলপ শিকি ল'বা লক্ষ্মণে শিকি ল'লে সত্য সত্য কৰি থাকোঁ যেতিয়া দাপৰটো পূজা কিনি থাকে জানানে কুকুৰ পোৱালি অঁ নাজানো দাদা কেলা কেলা মই অকল পাব লাগে ফুল গছে নাছিলোঁ পাতি আছিলে হ'ব ন মাইকী গৈ পেলাই দম দিবগৈ এইটো বেয়া বোধাই খাই যাব খাই গৈ মাইকীক দম দিবগৈ মাইকী এদিন মোক আপত্তি কৰিছে তোৰ বোলো মতা গাহৰি বা মহাটোৰ কেলা চেচে পাওঁ মোৰ যিটো দম আপোনাৰ যিটো খং একেবাৰে কেলা থৈয়ে দিম আৰু ৰাখিয়ে দিম আপুনি শিৱ ভাওটো কৰিছে নাই কৰিছোঁ শিৱ বসন্ত তিনিবাৰ কৰিছোঁ তিনিবাৰ পাৰ্বতী তোমাৰ কথা শুনোতে শুনোতে তুমি মোক কিয় বেয়া পাইছিলা কেলা এটা কৈ দিয়ে এটাক ভাল পাওঁ মোক বেয়া পাওঁ কেলা এনেকুৱা